নমস্কাৰ ফ্ৰেণ্ডছ, সকলোকে মোৰ ভিলেজ কুকিং জেএছটি আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ সকলোৰে ভালনে? মোৰ ভাল। আজি মই বনাবলৈ ওলাইছোঁ ৰুমালী ৰুটি। ৰুমালী ৰুটি বনাবলৈ লাগিব 2 কাপ লৈছোঁ ময়দা, হাফ চামুচ দিছোঁ নিমখ আৰু 2 চামুচ দিছোঁ ৰিফাইন তেল। গোটেইখিনি এতিয়া ভালকে মিক্স কৰি ল'ম। এতিয়া মোৰ হৈ গ'ল। ইয়াতে লৈছোঁ মই এবাটি গাখীৰ। এতিয়া গাখীৰটো অলপ অলপকৈ দিম আৰু এনেকৈ মুঠি থাকিম। অলপ অলপকৈ দিম আৰু এনেকৈ মুঠি থাকিম। ময়দাটো নৰম কৰি মাৰিব লাগিব। দেখিবলৈ পাইছে মই কেনেকৈ নৰম কৰিছোঁ, দেখুৱাইছোঁ। এতিয়া এইটো হৈ গ'ল। আধা ঘণ্টাৰ কাৰণে এইটো থৈ দিব লাগিব। বাটি পানী লৈছোঁ। ইয়াতে এচামুচ নিমখ দি মিক্স কৰি লৈছোঁ। এইটো পিছত লাগিব। এতিয়া আধা ঘণ্টা হৈ গ'ল। ময়দাটো আৰু মই মুঠিছোঁ আৰু অলপ মুঠি লৈছোঁ। এতিয়া মই গোল আকাৰ কৰি ল'ম। দেখিবলৈ পাইছে কেনেকৈ গোল কৰি লৈছোঁ। যেনেকৈ আমি ৰুটি খাওঁ তেনেকৈয়ে গোল কৰি ল'ব লাগিব। এতিয়া মোৰ গোল হৈ গ'ল। এতিয়া মই অলপমান শুকান ময়দা লগাই লৈছোঁ। এতিয়া বেলিম। ৰুমালী ৰুটি একদম ৰুমালৰ দৰে পাতল কৰিব লাগিব। অলপমান শুকান ময়দা লগাই লৈছোঁ। একদম পাতল কৰিম। দেখিবলৈ পাইছে ধৰিবলৈ খুব অসুবিধা হয় যিহেতু পাতল হৈছে। আৰু পাতল কৰিম। দেখিবলৈ পাইছে একদম পাতল হৈ গৈছে। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল। এতিয়া কেৰাহী এটা গৰম দিব লাগিব। এতিয়া যে নিমখ পানীটো কৈছিলোঁ, এতিয়া নিমখ পানীটো কেৰাহীটোত ছিটিয়াই দিম। ছিটিয়াই দিছোঁ। দেখিবলৈ পাইছে। এতিয়া বগা কাপোৰেৰে ভালকৈ মুচি ল'ব লাগিব, নাইবা ভাল কাপোৰেৰে এনেকৈ মুচি ল'ব। যেতিয়া নিমখ পানীটো ছিটিয়াই লওঁ তেতিয়া ৰুটিটোৰ তলত মানে আঠা লাগি নাথাকে। কেৰাহীটো নন ষ্টিকৰ দৰে হয়। এতিয়া ভাল কাপোৰেৰে এনেকৈ ওলটাই দিছোঁ। এতিয়া কাপোৰেৰে অলপ অলপকৈ এনেকৈ লাৰি থাকিব লাগিব যাতে ছাইডবিলাক গোটেইবিলাক ভালকৈ হয়। দেখিবলৈ পাইছে মই কেনেকৈ লৰাই আছোঁ। খুব গৰম হৈছে। আপোনালোকে এনেকৈ ৰুটি বনাই খাইছেনে? যোনে খাইছে এবাৰ কমেণ্ট কৰি জনাব আৰু যোনে খোৱা নাই এবাৰ বনাই খাই কমেণ্ট কৰি জনাব। এতিয়া মোৰ প্ৰায় হৈছে ৰুটিটো। এতিয়া মই ৰুমালৰ দৰে ভাজ কৰিম। দেখিবলৈ পাইছে মই এটা ভাজ কৰিলোঁ। এনেকৈ আৰু লাৰি থাকিব এনেকৈ কাপোৰেৰে। বহুত গৰম হৈছে। খুব লাৰিবলৈ মানে গৰম। দেখিবলৈ পাইছে। এতিয়া দেখিবলৈ পাইছে মই ভাজ কৰি আছোঁ ৰুমালৰ দৰে। এতিয়া আৰু এটা ভাজ কৰি লৈছোঁ। আৰু এটা ভাজ কৰিছোঁ। দেখিবলৈ পাইছে মোৰ ৰুমালী ৰুটি ৰেডি হৈ গ'ল। একদম ৰুমালৰ দৰে পাতল আৰু খাবলৈ চফ্ট টেষ্টি। এতিয়া মোৰ ৰুমালী ৰুটি ৰেডি হৈ গ'ল। আজিলৈ আহিছোঁ, পিছত আকৌ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। বাই।